Good morning everyone. Good morning. Welcome to Only Competition. আজি কি বহুত কম স্টুডেন্টস হন বৰষুণ পোৱাৰ পিছত সবে টোপনি মাৰি আছে নি ইতেতো ৰ'দে দিলে বাৰু গুৱাহাটীত আপোনালোকৰ তাত বতাৰ কেনে Good morning. Welcome to Only Competition. I am Puneet Talukdar and we will be starting English with Puneet Talukdar বা Puneet Sir আপোনালোকে জানে মোক গম পায় Welcome and আমি start কৰি দিও RBI Assistant so ইতিয়ালৈকে যিমান আমাৰ previous year question আছিলে সব previous year question আমাৰ কৰা হল so therefore আজিৰ পৰা আমি start কৰিবলৈ গৈ আছো কি আজিৰ পৰা আমি start কৰিবলৈ গৈ আছো practice set যে এনে ধৰণৰ question আপোনাৰ RBI assistant ইংলিশৰ পাৰ্টত যে 30 নম্বৰৰ আপোনাৰ question থাকে নহয় হে 30 নম্বৰৰ question এনে ধৰণৰ প্যাটাৰ্নত আপোনাৰ আহিব পাৰে ঠিক আছে let's start with the session যি সকল student আহিছা এবাৰ লাইক কৰি দিয়া subscribe কৰি দিয়া only competition হক and we will be starting with the session আৰু এটা কথা যেহেতু আপোনালোকে মই দেখি পাইছো বহুত ষ্টুডেন্টে আৰবিআই এসিস্টেন্টৰ কাৰণে ফৰ্ম ভৰাইছে আৰু আপোনালোকে চাই আছে যে প্ৰ্যাকটিস কৰি কৰিম সো প্ৰ্যাকটিস সেট এটা মই সেকশনাল ইংলিশ সেকশনটো আপোনাক এই এপত ভেৰি সুন কাইলে সানডে নহয় মোস্ট প্ৰবাবলি বাই মানডে মই আপলোড কৰাই দিম সো আপোনালোকে যদি আৰবিআই এসিস্টেন্টৰ কাৰণে প্ৰ্যাকটিস সেট বিচাৰি আছে তেন্তে এই প্ৰ্যাকটিস সেটটো আপুনি আমাৰ এপত পাই যাব এই এপটো আপুনি কেনেকৈ ডাউনলোড কৰিব পাৰিব এপ টু ডাউনলোড কৰিব লাগিলে আপুনি কি কৰিব লাগিব আমাৰ ডেসক্ৰিপশন বক্সত যায় লিংকটো ক্লিক কৰিব লাগিব ভেৰি সিম্পল ঠিক আছে লেটস স্টার্ট উইথ দ্য সেশন তো স্টার্ট কৰি দিও আজি হিমাক্ষী তুমি আনসার দিব লাগিব বেলেগ ষ্টুডেন্ট নাই আছোন এনিৱেজ আমি প্ৰথম স্টার্ট কৰিবলৈ গৈ আছো ৰিডিং কম্প্ৰিহেনশন এটা কাম কৰো ৰিডিং কম্প্ৰিহেনশন লাষ্টত কৰিম প্ৰথমে আমি নেক্সট পাৰ্টৰ পৰা স্টার্ট কৰো ৰবা ৰিডিং কম্প্ৰিহেনশন পিছত কৰিম এন্ডত কৰিম Okay. Clause tester para start kuru prothome. ঠিক আছে সো মই কৈছিলো এর আরবিআই অ্যাসিস্ট্যান্টৰ আমি পেপার বিলাকটো দেখি পাইছো কিছুমানত ক্লজ টেস্ট আহিছে কিছুমানত আপোনাৰ ৰিডিং কম্প্ৰিহেনশন আহিছে সো দুইটাই আমি প্র্যাকটিস কৰিম প্ৰথমে ক্লজ টেস্টৰ লগত স্টার্ট কৰো ৰিডিং কম্প্ৰিহেনশন এট দ্য এন্ড আমি কৰিম এবাৰ ঠিক আছে ওকে The importance of mental health has finally gained recognition in modern society. For decades, mental illness was dash and misunderstood. So dash and misunderstood ki hobo lage celebrated stigmatized promoted ne encouraged ki hobo lage answer yare now a answer to bahut simple because ami sobe dekhi paiso jeta newsot আপোনালোকে শুনিছিলে সুশান্ত সিং ৰাজপুতৰ ডেথৰ আমি যেটা কথাটো শুনিছিলো তেটা আমি গম পাইছিলো যে তেখেত মেন্টাল হেলথৰ প্ৰবলেমছৰ পাৰে কি কৰি আছিল জুজি আছিল ৰাইট সো এই যে মেন্টাল হেলথৰ প্ৰবলেম আমি বেলেগক কব নোৱাৰো যেটা আপুনি নিজৰ ঘৰৰ মানুহ কব যে মই ডিপ্ৰেছনত আছো বা মই মেন্টালি ষ্টেবল নহয় সবে আপোনাক কি কব বেছি ভাগে আপোনাক গাউত যদি আপুনি কবলৈ যায় আপোনাক কব যে পাগল হৈ গৈছে নেকি সো পাগল আৰু মেন্টাল হেলথ ইলনেছক ইকুৱেল কৰি দিয়া আৰু সেই কাৰণে ডিসগাস্ট আই যে আপুনি কাৰোবাক কব নোৱাৰে যে আপুনি কি প্ৰবলেম ফেস কৰি আছে ৰাইট হে ওয়ার্ডটো আপুনি কোন ইংলিশৰ কোনটো ওয়ার্ডেদি এক্সপ্ৰেছ কৰিব পাৰে দ্যাট ইজ অপশন বি জুলিয়া আনসার দিছে yes the correct answer is option b stigmatized now stigmatized or meaning কি হয় stigmatized মানে হয় যে regarded as disgraceful মানে আপুনি ভাবিব নোৱাৰে যে এই কথাটো মোৰ লগতো হ'ব পাৰে right so the correct answer here is option b stigmatized illness was stigmatized and misunderstood leading to discrimination against those suffering from psychological disorders মই অকল আপোনাক ডিপ্ৰেছনৰ কথা পাতা নাই এটা বহুত বেছি সাইকোলজিক্যাল ডিসঅর্ডারও থাকে যেনে স্কিজোফ্ৰেনিয়া আপুনি শুনিছে সাগে মাল্টিপল ডিসঅর্ডার থাকে মানুৰ সরি মাল্টিপল এজন মানুতে বহুত গিটা মানুৰ ক্যাৰেক্টাৰ থাকে সো এইবিলাক বস্তু আমি নাজানো আমি নপঢ়ো সেই কাৰণে সবুকে মানুহে পাগল বুলি এটা ক্যাটেগৰীতে ঢালি দিয়ে পাগল কিন্তু হিয়তে পাগল নহয় হিয়তে এটা ডিসঅর্ডাৰ ফেস কৰি আছে এনিৱেজ discrimination against those suffering from psychological disorders today healthcare professionals dash that mental health is as important as physical health and require equal attention যেনে আপোনাৰ যেটা পেটটো বিষায় আপুনি কাৰ তাত যায় আপুনি ডক্টৰৰ তাত যাব যেটা আপোনাৰ দাঁতত কিবা এটা বেয়া হৈ যায় বা দাঁতৰ আপোনাৰ গ্যাপ আহি যায় তেটা আপুনি কাৰ তাত যায় আপুনি ডেন্টাল ডক্টৰৰ তাত যায় হেনে ধৰণে ইটা ডক্টৰছে কি কৈছে যদি আপুনি মেন্টালি
প্ৰবলেমছ ফেচ কৰি আছে তেন্তেও আপুনি ডক্টৰৰ তাত যাব লাগিব বিকজ ফিজিকেল হেল্থ আৰু মেণ্টেল হেল্থ দুইটাই আপোনাৰ কাৰণে ইম্পৰ্টেণ্ট হয় আৰু এই দুইটাই লগত লৈ কিনে আপুনি আগবাঢ়ি যাব লাগিব ৰাইট এনিৱেজ so choose the most appropriate word কি হ'ব লাগে 7 today healthcare professionals dash that deny reject dispute নে recognize কি হ'ব লাগে answer অকল জুলিয়ে answer দি আছে যে বাকি ষ্টুডেন্টস আজি আপোনাৰ কাৰণে মই চকলেট আনিছো যি অকল ষ্টুডেন্টে কাৰেক্ট answer প্ৰথমে দিব হিয়তক এটো দিয়া হ'ব পিউট স্যাৰ আপোনাক বহুত মিস কৰিছো দে আপুনি আজিকালি মোৰ সেশনত নাহে বেয়া পাইছো কিন্তু মই ওকে দীপিকা গুড মৰ্নিং হিমাক্ষী তুমিও আনসাৰ দিয়া নাই গুড মৰ্নিং টু দি কিনি এটা আনসাৰ দিয়া নাই এতিয়ালৈকে অকল জুলিয়ে নিজৰ একদম পতাকাটো লৈ থিয় হৈ আছে আৰু কাৰেক্ট আনসাৰে দিছে য়েস ইট উইল বি ৰেকগনাইজ ইটা কি হৈছে ডক্টৰছে আৰু হেল্থ প্ৰফেশনেলছে ৰেকগনাইজ কৰিছে ৰিডিং কম্প্ৰিহেনশন আনিছে নেকি য়েস ৰিডিং কম্প্ৰিহেনশন আনিছো মই স্টাৰ্ট কৰিবলৈ গৈছিলো কিন্তু দেখি পালো যে ষ্টুডেন্টছে নাই সেই কাৰণে ৰিডিং কম্প্ৰিহেনশন এন্ডত কৰিম প্ৰথমে ক্লজ টেষ্ট লৈ আহিছো Anyways, এতে কি হ'ব professionals recognize that mental health is as important as physical health. ঠিক আছে okay. Stress, anxiety and depression. আৰু tell me truly, এই বস্তুটো আপোনাৰ লগত নহয় জানো মোৰ লগতটো বহুত হয় পঢ়া স্ট্ৰেছ আছে কামৰ স্ট্ৰেছ আছে আৰু মাহত এনেকুৱা দিন থাকে যত মই ডিপ্ৰেছ মানে কাৰো লগতো কথা পাতিব নোখোজো কান্দি থাকিবৰ মন যায় চিঞৰি দিবৰ মন যায় এটা ডিপ্ৰেছন থাকে হয় নে নহয় সবৰ লগতে হয় সো এটোই লেখা আছে স্ট্ৰেছ এংজাইটি ভয় ডিপ্ৰেছন হ্যাভ বিকাম ড্যাশ ইন আওয়ার ফাস্ট পেস্ড ওয়ার্ল্ড রেয়ার আনকমন আনইউজুয়াল নে প্রেভেলেন্ট তামাম বৰষুণ আহি আছে স্যাৰ আৰে বৰষুণ আহি আছে বুলি তুমি ক্লাছ এৰি দিবানি বৰষুণ তো যোৱা কালিহে আহিছে Okay. Regular হয় regularly হয় ঠিকে আছে tell me হয় নে নহয় মোৰটো হয় এই কাৰণে আপোনাক মই সুধিছো so therefore ইতে যে আমাৰ এই world টো এক মিনিটৰ ৰখিবলৈ সময় নাই আমাৰ তাত কাৰোবাৰ কথা শুনিবলৈ আমাৰ তাত সময় নাই সেই কাৰণে আমি দেখি পাওঁ যে majority of the population মই অকল মোৰ আপোনাৰ কথা কোৱা নাই ইভেন আপোনাৰ মা দেউতাৰ লগতো আপুনি কেতিয়াবা বহি আৰু মই এটো বস্তু আপোনাক কৈয়ে থাকো সদায় টাইম ওলাই কিনি নহয় নিজৰ মা দেউতাৰ লগত বহি ফেলে কথা পাতিবা বিকজ এই ডিপ্ৰেছন এংজাইটি হিয়তে বুজি নাপাব পাৰে কিন্তু আপোনাৰ দুখটো বুজি পাব ৰাইট সো देयरफॉर এতে কি আনসাৰ হ'ব লাগে যে stress anxiety and depression have become dash in our fast paced world কি হ'ব of course it is prevalent মানে বহুত বেছি দেখি পোৱা হৈছো আগতে সময় মানুহ তাত বেছি আছিলে কাম কম আছিলে সেই কাৰণে স্ট্ৰেছও কম সেই কাৰণে আমাৰ পপুলেশন ইনক্ৰিজ হৈ গৈছিলে বহুত বেছি বিকজ টাইম বহুত বেছি আছিলে হাত ৰাইট এনিৱেজ দ্য কাৰেক্ট আনসাৰ ইজ অপশন ডি prevalent now prevalent in our fast paced world affecting people across all age groups আপুনি মুতকে সৰু হয় আপুনিও স্ট্ৰেছৰ পৰে গৈ আছে আপোনাৰো এংজাইটি হয় আৰু আপোনাৰ ডিপ্ৰেছন হয় মই আপোনাতকে বহুত ডাঙৰ মোৰো এংজাইটি হয় মোৰো স্ট্ৰেছ হয় সো ইট ডাজ নট ডিপেন্ড অন এন ওয়ান টাইপ অফ এজ গ্ৰুপ সব এজ গ্ৰুপতে আপুনি দেখি পাব এন্ড সোশিও ইকোনমিক ব্যাকগ্ৰাউণ্ডস despite increased awareness many individuals still dash to seek professional help due to কিহৰ কাৰণে due to social stigma and fear of judgment ইটাও আমি এই প্ৰবলেম এদি গৈ আছো কিন্তু আমি ডক্টৰৰ তাত যাব নোখোজো যে আমি যদি ডক্টৰ আমি যদি কাৰোবাক কৈ দিও যে মই সাইকিয়াট্ৰিষ্টৰ তাত গৈছো তেন্তে মোক পাগল বুলি ভাবিব মানুহে আৰু সেই কাৰণে মানুহে হস্পিটেল বা ডক্টৰৰ তাত যাব নোখোজে so therefore at 8 কি হ'ব লাগে 8 নহয় 9 despite increased awareness many individuals still eager willing hesitate ne rush hello dimple good morning good morning good morning কি হ'ব লাগে নেটৱৰ্ক প্ৰবলেম হৈ আছে অলপ অলপ আচ্ছা ঠিক আছে ওকে সো eager এতে হ'ব নোৱাৰে willing এতে হ'ব নোৱাৰে rush এতে হ'ব নোৱাৰে the correct answer will be hesitate ইটাও মানুহে hesitate কৰে আমিও যে আমি সাইকিয়াট্ৰিষ্টৰ তাত না যাও এটাতো হিয়তে পইচা বহুত বেছি লয় হেতু বেলেগ কথা কিন্তু আমি এই কাৰণেও যাব নোখোজো বিকজ আমি ভাবো যে আমি যদি সাইকিয়াট্ৰিষ্টৰ তাত যাও তেন্তে আমাৰ ফ্ৰেন্ডস বিলাকে ভাবিব যে আমি পাগল হৈ গৈছো বা আমাৰ ৰিলেটিভস যে ভাবিব যে ই পাগল হৈ গৈছে আমাৰ বিয়া কেনেকে হ'ব বিয়াত মানুহে কব ই পাগল কিন্তু পাগলৰ ডক্টৰৰ তাত যায় হয় নে নহয় সো এই স্টিগমাৰ কাৰণে বহুত মানুহে ডক্টৰৰ তাত
এনে কিয়ৰটো সুধিবলৈ নাযায় যে মোৰ বহুত বেছি এংজাইটি, কিবা এটা ভাবিলে বহুত বেছি এংজাইটি হৈ যায়, খুব ভয় লাগে, মাজে মাজে ভয়ত কঁপি উঠো, এংজাইটি এটেক বুলি শুনিছে নে শুনা নাই? আই ডোণ্ট ন আপোনাৰ হয় নে নহয়, মই নিজৰ এটা কাজনক দেখি পাইছিলোঁ, তেখেতৰ কিন্তু এংজাইটি এটেক আছিলে, ৰাতি 12টা 1টা বজাত একদম উঠি আহে, বুকে খুব ধুপধুপাই থাকে, একো কথা নাই ষ্টিল, ৰাইট? চ' দেয়াৰফৰ আমি প্ৰফেচনেল হেল্প ল'ব লাগিব, বাট এই ষ্টিগমাৰ কাৰণে আমি নলওঁ। এনিৱেজ, governments and organizations must work together to create support system that are dash to everyone. That are what to everyone? Restricted, limited, denied, ne accessible. কি হ'ব লাগে answer? What should be the answer? কোনোবাই ইমোজিও দি আছে হাহা, আৰে ইমান সিৰিয়াছ টপিক কৰি আছো, কেনেকৈ হাঁহিব পাৰা ভাই? কি হ'ব? চ' গভৰ্ণমেণ্ট আৰু যিবিলাক এজেঞ্চিজ আছে যোনে এইবিলাক কামক ছাপোৰ্ট কৰে, তেন্তে সিহঁতে কি কৰিব লাগে, এটা এনভাইৰনমেণ্ট ক্ৰিয়েট কৰিব লাগে য'ত চবে আহি পেলাই নিজৰ কথাটো শ্বেয়াৰ কৰিব পাৰে। চ' সেইটোক আমি কি বুলি কওঁ, যে তাতে দুখীয়া সুখীয়াৰ লগত কথা নাই, সৰু ডাঙৰৰ লগত কথা নাই, দাদা ভণ্টি এইবিলাকৰ লগত কথা নাই, কথাটো হৈছে যে চবৰ কাৰণে এক্সেচেবল, মানে চবে আহি পেলাই হেল্পটো ল'ব পাৰে, সেইটোক আমি এক্সেচেবল বুলি কওঁ। চ' কাৰেক্ট আনচাৰ উইল বি অপশ্যন ডি। চ' দিছ ৱাজ দ্য ক্ল'জ টেষ্ট ফৰ টুডে। আচ্ছা, এতিয়া মই আপোনাক এটা কথা কওঁ, যোৱাকালি 6টা বজাৰ ক্লাছটো নহ'ল, এইটো গম পায়নে? এতিয়া কথাটো হ'ল, মই নিজৰ টেলিগ্ৰাম গ্ৰুপতো লিখি দিছিলোঁ কেলে হোৱা নাই, কিন্তু বহুত ষ্টুডেণ্ট ইয়াতে আছে যোনে মোৰ টেলিগ্ৰাম গ্ৰুপত নাই, সিহঁতক মই কৈ দিওঁ, যোৱাকালি আমাৰ 6টা বজাৰ ক্লাছটো নহ'ল, বিকজ এটা নতুন আমি ইউটিউবত কিবা এটা বস্তু ট্ৰাই কৰিবলৈ গৈ আছোঁ, মানডেৰ পৰা ষ্টাৰ্ট হ'ব, একচুৱেলি ছানডেৰ পৰা ষ্টাৰ্ট হ'ব, ঠিকে আছে? আৰু এটা কথা, আপোনাৰ কাৰণে এপেক্স বেংক যে আছে, এপেক্স বেংকৰ আপুনি গম পায় ন 150টা চিট, 150টা ভেকেঞ্চিৰ কাৰণে পোষ্ট ওলাইছে। চ' সেইটোৰ কাৰণেও আপোনাৰ ক্লাছ কেনেধৰণে চলিব লাগে ইউটিউবত, আৰু আমাৰ পেইড বেচ কেনেধৰণৰ ষ্ট্ৰাকচাৰত চলিব, তাৰে কথা আমি পাতি আছিলোঁ, PYQ চাবলৈ বিচাৰি আছিলোঁ, আৰু লাষ্ট ইয়াৰ কেনেধৰণৰ কুৱেশ্যন আছে সিহঁতৰ লগত আমি কম্পেয়াৰ কৰি আছিলোঁ, সেইকাৰণে কালি 6টা বজাৰ ক্লাছটো লোৱা নহ'ল, ঠিকে আছে? বাট আজিৰ পৰা আকৌ আপোনাৰ 6টা বজাত আজি কি আছে কোনে ক'ব মোক? আজি 6টা বজাৰ ক্লাছত কি আছে? আজি কিন্তু বহুত কুৱেশ্যন পাইছোঁ মই, অলপমান ডিসএপইণ্ট হৈছোঁ যে ইংলিছৰ কুৱেশ্যন কম আছিলে, তাতে মই দেখি পাইছোঁ আই থিংক হিষ্ট্ৰীৰ কুৱেশ্যন আছে, মেথছৰ কুৱেশ্যন আছে, বাট অ'কে ন' প্ৰব্লেম, মই যিমান পাৰোঁ সিমানটা কুৱেশ্যন ট্ৰাই কৰিম ছল্ভ কৰিবলৈ। বাট আপোনালোকে এতিয়াও দিব পাৰে, এই ক্লাছটো শেষ হোৱাৰ পিছত কিন্তু আৰু মই কুৱেশ্যন নলওঁ। আপুনি গম পায় নহয়, আই থিংক মহাৰথীত মই অলৰেডি ডাউট ছেশ্যনৰ ফৰ্মটো সেই কৰিছোঁ, যোৱাকালিতে দিছোঁ, আৰু আমাৰ টেলিগ্ৰাম চেনেলতো দিছোঁ। চ' যিসকল ষ্টুডেণ্টে এতিয়ালৈকে ভৰা নাই, যদি আপোনাৰ ইংলিছত ডাউট আছে তেন্তে সেই ডাউট ছেশ্যনটো ভৰাই দিব, আজি 6টা বজাত মই ডাউটবিলাক ক্লিয়াৰ কৰিম আপোনাৰ, ঠিকে আছে? অ'কে, মুভিং অন টু দ্য নেক্সট কুৱেশ্যন, এৰাৰ ডিটেকশ্যন, ঠিকে আছে? লেটছ মুভ অন টু দ্য ফাৰ্ষ্ট কুৱেশ্যন। দ্য কমিটি হেভ ডিচাইডেড টু পোষ্টপন দ্য মিটিং until next week because several members are unavailable. এতে এৰাৰ ক'ত আছে? The committee have decided to postpone the meeting until next week. Where is the error? আচ্ছা, যিসকল ষ্টুডেণ্ট এতিয়া মই দেখি পাইছোঁ বহুত ষ্টুডেণ্ট আহিছে, চ' এটা কাম কৰিম, এৰাৰ ডিটেকশ্যনৰ পিছত নহয় ৰিডিং কম্প্ৰিহেনশ্যন কৰিম, কিন্তু যদি আপোনাক ৰিডিং কম্প্ৰিহেনশ্যন পাৰ্টটো লাগে তেন্তে এবাৰ লাইক কৰি দিয়া, বিকজ মই জানো আপোনালোকে লাইক কৰা নাই। যিসকল ষ্টুডেণ্টে আহিছে এবাৰ লাইক কৰি দিয়া, লাইক ডান্স, শান্তনু আহি পেলাই লাইক কৰিছে, খুব ধুনীয়া। যিসকল ষ্টুডেণ্টে আহিছে এবাৰ লাইক কৰি দিয়া, ছাবস্ক্ৰাইব কৰি দিয়া যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই। লাইক হোৱাই নাই, 10টা লাইক হোৱা নাই এতিয়ালৈকে, ৰাতিপুৱা 10টাৰ ক্লাছত 10টা লাইকটো হ'ব লাগে। নাও ৱেৰ ইজ দ্য এৰাৰ? এৰাৰটো আমি দেখি পাওঁ, কমিটি আমাৰ কি হয়? কমিটি ইজ আ কালেক্টিভ নাউন। কালেক্টিভ নাউন আপোনাৰ কি হ'ব? কালেক্টিভ নাউন ছিংগুলাৰ হ'ব। এতিয়ালৈকে আমি সেইখিনিয়ে মানি চলো যে কালেক্টিভ নাউন আমাৰ ছিংগুলাৰ হয়, আৰু ছিংগুলাৰ হোৱাৰ কাৰণে আপোনাৰ ভাৰ্বটো কি হ'ব লাগিছিলে? ভাৰ্বটোও ছিংগুলাৰ হ'ব লাগিছিলে। ছাবজেক্ট ভাৰ্ব এগ্ৰিমেণ্টত পঢ়িছোঁ আমি। চ' দেয়াৰফৰ এৰাৰ ইজ অপশ্যন এ। হ'ব কি লাগিছিলে? হ'ব লাগিছিলে, কি হ'ব লাগিছিলে? কোনোবাই ক'ব মোক? ফাৰ্ষ্ট লাইক কৰিছোঁ ছাৰ, অ'কে, দীপিকাই ফাৰ্ষ্ট লাইক কৰিছে, প্ৰণাম আচাৰ্য লাইক দেন, ঠিকে আছে। চ' ইট শুড বি হেজ। ছিংগুলাৰ ভাৰ্ব, ছিংগুলাৰ অক্সিলাৰী ভাৰ্ব আমি ইউজ কৰিব লাগিব। অ'কে,
Moving on to the next question. Neither the teacher nor the students was aware of the schedule changed announced yesterday. Schedule change announced yesterday, sorry. Neither the teacher nor the students was aware of schedule change announced yesterday. Again, আমি ইয়াতে দেখি পাও, this is neither nor case. Either or case asile, neither nor case asile, aru neither nor ba either or caseত মই আপোনাক কি কৈছিলো, যদি আপুনি neither বা either অকলে দেখি পায় সেন্টেন্সত তেন্তে তো verb যেটো লাগিব হেতু সিঙ্গুলার হ'ব, কিন্তু neither যদি নৰৰ লগত থাকে তেন্তে আমি verb বিচাৰি যাব লাগিব। সো এতে যদি আমি verb বিচাৰিব যাও, the verb নহয়, teacher verb নহয়, nor verb নহয়, the verb নহয়, students verb নহয়, verb কি হৈছে was। Now was er কাখৰ একদম আগত আমি subject to চাম, verb er আগৰ আপোনাৰ noun to চাব লাগিব। noun to যদি singular হয় তেন্তে verb to singular হ'ব, আৰু noun to যদি আপোনাৰ plural হয় তেন্তে verb to plural হ'ব। এতে কি আছে, students আছে, তেন্তে আমি was লিখিব নোৱাৰো, আমি কি লিখিব লাগিব, were লিখিব লাগিব। মানে আমাৰ noun to কি হৈ যাব, আমাৰ noun to plural হৈ যাব। So correct answer is option B. Error is in part B. सर मुझे भी थोड़ा ना कंजंक्शन में प्रॉब्लम है। मुझे भी का मतलब और किसको है? डिलीट कर दिया। ओके। The manager asked each employee to submit their report before the deadline expires. আচ্ছা, এটো কোশ্চেন নহয়, মই আপোনাক এটা কথা কম। যোৱাকালি না পৰহি মই আৰু এটা চেনেল চাই আছিলো, তাতে ইংলিছত নহয় হিহতে কৈছে যে ইচ, আচ্ছা প্ৰথমে আনসাৰ দিয়ক তাৰ পিছত মই কম। सर मुझे ना थोड़ा सा, अच्छा ठीक, कंजंक्शन में प्रॉब्लम बता देना आप, हम ट्राई करेंगे डिस्कस करने। अब पूरा कंजंक्शन तो नहीं बता पाऊंगा मैं दीपिका, बट जहां पे आपको प्रॉब्लम है वो ट्राई करेंगे वो करने का, सॉल्व करने का, ठीक है। यस, द एरर इज इन योर पार्ट सी। एरर इज इन पार्ट सी। কথাটো হল কেলে এরর আমার পার্ট সিট হয়, এতে দেয়ার শব্দটো ইউজ কৰা নহয়। নাও মই আপোনাক এটা কথা কওঁ, আই থিংক রিসেন্টলি মই দেখি পাইছো এটা ইংলিশ চেনেলতে কৈ আছিলে যে আজিকালি নহয় আপোনাৰ ইচৰ লগত দেয়াৰ লেখা ইজ এপ্লিকেবল। ইয়েস, নর্মাল ইংলিশত নহয় আজিকালি এটা হিজ আৰু হার বিচাৰি না যায়। ইজ যদি লেখা আছে হিয়তে নেক্সট প্রোনাউনটো দেয়াৰ একসেপ্ট কৰি লয়, আজিকালি একসেপ্টেবল। ইভেন আপুনি যদি চ্যাট জিপিটি সুধিবলৈ যায় বা এআইত আপুনি পঢ়ি আছে, ইয়াতে কোনোবা আছিলে নহয় মোৰ এটা ষ্টুডেণ্ট যে মই ডাউট চ্যাট জিপিটিৰ পৰা ক্লিয়াৰ কৰাই লওঁ। সো সিহঁতক কৈ আছো যদি আপুনি এআই সুধিবলৈ যায় তো সিহঁতে ক'ব ইচৰ লগত দেয়াৰ এটা একসেপ্টেবল কাৰেক্ট সেন্টেন্স হয়, ঠিকে আছে। কিন্তু আপুনি যদি এক্সাম পইণ্ট অফ ভিউ দি চাবলৈ যায় নহয়, এতিয়াও এক্সামিনাৰে কিন্তু ওল্ড ইংলিশত আছে, ইহঁতে একসেপ্ট কৰা নাই যে ইচৰ লগত আপুনি দেয়াৰ প্ৰনাউন লিখিব, নহয়। ইচৰ লগত আপোনাৰ এতিয়া আমি জেন্ডাৰটো নাজানো, মেনেজাৰ আৰু এমপ্লয় জেন্ডাৰ আপোনাৰ কি হয়, এমপ্লয় মেল হয় ফিমেল হয় গম নাপাওঁ আমি। এতে একচুৱেলি হিজ বা হাৰ হ'ব লাগিছিলে, বিকজ ইচ আপোনাৰ কি হয়, ইচ সিঙ্গুলার হয়। সো দেয়াৰফৰ আপোনাৰ কি কয় আনসাৰটো কি হ'ব, আনসাৰ এৰাৰ আছে, এৰাৰ ক'ত আছে, হিজৰ হাৰ হ'ব লাগিছিলে, দেয়াৰ হ'ব নোৱাৰে। বাট নৰ্মেল ইংলিছ যেতিয়া আপুনি কথা পাতি আছে কাৰোবাৰ লগত, তেন্তে আপুনি যদি দেয়াৰ শুনে তাতে আপুনি এৰাৰটো মাৰ্ক কৰিব পাৰে নকৰিব পাৰে, ডেট ইজ অন ইউ, বিকজ নাও ডেজ ইংলিছত দেয়াৰটো একচেপ্ট কৰা হৈছে, বাট ইট ইজ এক্সাম পইণ্ট অফ ভিউ দি কাৰেক্ট নহয়, ঠিকে আছে। সো কাৰেক্ট আনসাৰ কি হ'ব, কাৰেক্ট আনসাৰ আপোনাৰ হ'ব অপশন সি, ঠিক আছে। নেক্সট কোয়েশ্চন, having finished all the work the employees went to celebrate their success. Having finished all the work the employees went to celebrate their success. Where is the error? ক'ত আছে error? যিসকল ষ্টুডেণ্টে জইন কৰিছা প্লিজ লাইক কৰি দিয়া,
ইটাও 10টা লাইক হ'ব পৰা নাই বকাৰ সিদ্দিকে কৈছে অপশন এ having finished is normal having finished ত error নাই শান্তনু error নাই অপশন 8 error নাই মই আপোনাক কৈ আছো নাই সিলিমা অপশন 8 error নাই having finished is grammatically correct perfect participle হয় তো যেনে মই ক'ব পাৰো having finished my exams I enjoyed my vacation so মোৰ exam শেষ হৈ গৈছে সেই কাৰণে মই exam কি কয় vacation enjoy কৰিব পাৰিছো so this is correct নাই স্যার ই ঠিকই আছে সিদ্দিকে বি চেঞ্জ কৰি দিলে বাকি the correct answer is there is no error in this sentence a sentence to একো error নাই সদায় যে আপোনাক সেন্টেন্স দিম তাতে এৰর থাকিব ইট ইজ নট কারেক্ট ঠিক আছে কেতিয়াবা মই এনে সেন্টেন্স লৈ আহিম যত আপোনাৰ এৰর নাথাকে আৰু এটো সেন্টেন্সত এৰর নাই অপশন ই ইজ দ্য কারেক্ট আনসার yes okay moving on to the next question the professor explained the concept so clearly that everyone in the class understood immediate where is the error error to ক'ত আছে error to ক'ত আছে আৰু কি হয় error হেতু আপুনি বুজাব লাগিব sir trap yes okay where is the error the professor explained the concept so clearly that everyone in the class understood it immediate now কথাটো হল immediate শব্দ নহয় adjective হয় immediate শব্দ immediate the word immediate is adjective and tell me what does adjective modify adjective কিহক modify কৰে বা কাৰ কথা পাতে adjective সদায় nounৰ কথা পাতিব now এতে যে শব্দটো লেখা আছে immediate এই immediate nounৰ কথা পাতি আছে জানো যে sentence to আপুনি যদি translate কৰি দিয়ে yes correct দীপিকা sentence to যদি translate কৰি দিয়ে তে কি লেখা আছে প্ৰফেসৰে ইমান ধুনিয়াকে কনসেপ্টটো এক্সপ্লেইন কৰিলে যে সব স্টুডেন্টে বুজি পালে ঠিক আছে একদম বুজি পালে কুইকলি বুজি পালে সোনকালে বুজি পালে না কথাটো হল immediate is a adjective and nounক ডিফাইন কৰে কিন্তু এতে এই যেটো শব্দ আছে নহয় নাউনক নহয় ই কাক ডিফাইন কৰি আছে আন্ডাৰস্টুডক ডিফাইন কৰি আছে নাও আন্ডাৰস্টুড হয় আন্ডাৰস্ট্যান্ড বা আন্ডাৰস্ট্যান্ডিং which is a verb verbক মডিফাই বা verbক ডিফাইন কৰা শব্দ কি হ'ব লাগিব that should be adverb হ'ব লাগে নাও adverb যদি হ'ব লাগে তেন্তে immediate adverb হ'ব নোৱাৰে immediateৰ এন্ডত যদি আপুনি ly এড কৰি দিয়ে তেতিয়া হে হিটো adverb হৈ যাব adjective পাৰে so correct answer কি হ'ব লাগিছিল যেনে ধৰণে আপোনাৰ দীপিকাই লিখিছে immediately yes the correct answer is এতে actually হ'ব লাগিছিল immediately কিয় এতে adverbৰ দৰকাৰ কিয় adverbৰ দৰকাৰ because এই শব্দটোৱে understoodক এক্সপ্লেইন কৰি আছে understoodৰ কথা পাতি আছে right understood কি হয় verb হয় আৰু verbৰ কথা কোৱা বা verbক এক্সপ্লেইন কৰা শব্দক আমি adverb বুলি কওঁ adjective নহয় so correct answer ইয়াত কি হ'ব correct answer হ'ব option D the data collected from the survey indicates that customer satisfaction has improved significantly the data collected from the survey indicates that customer satisfaction has improved significantly বহুত জোরে বৰষুণ দি আছে একো শুনা নাই স্যার কি কৈ আছে এটা কাম কৰা না শান্তনু তুমি ইয়াৰফোন লগাই লোৱা যদি আছে ইয়াৰফোন লগাই লোৱা তেতিয়া অলপ বেছি ভালকে শুনি পাব চাগে এনিৱেজ কি হ'ব লাগে এটা আনসাৰ অপশন ডি বুলি কৈছে
সিদ্দিক তুমি কোৱাচোন ক'ত আছে এৰাৰটো অপশ্যন ই নো এৰাৰ ঠিক আছে বাকি ষ্টুডেণ্ট দীপিকাও নো এৰাৰ বুলি কৈছে নাও এতে এৰাৰ আছে ক'ত আছে এৰাৰ হেতু চোৱা তুমি এই পাৰ্টটো যদি তুমি কাটি দিয়া সেন্টেন্সটোৱে কি কৈ আছে সেন্টেন্সটোৱে কৈ আছে যে আমি যে ডেটা পালো সাৰ্ভেৰ পৰা সেই ডেটাটোৱে আমাক জনাই আছে কি জনাই আছে যে কাস্টমাৰ স্যাটিসফ্যাকশন এটা বহুত বেছি ইমপ্ৰুভ হৈ গল দ্যাট মিন্স এ ইন্ডিকেট ভাৰ্বটো যে আছে ইন্ডিকেট ভাৰ্বে কাৰ সাবজেক্টটো লৈ আছে এটো সাবজেক্ট লৈ আছে ডেটা সাবজেক্টটো লৈ আছে নাও এটা মোক কথা কোৱাচোন ডেটা সিঙ্গুলাৰ হয় নে প্লুৰাল হয় ডেটা সিঙ্গুলার হয় না প্লুরাল হয় ডেটা সিঙ্গুলার হয় না প্লুরাল হয় কোৱা সোনকালে কোৱা সিঙ্গুলার হয় না প্লুরাল হয় কারেক্ট সিদ্দিক ডেটা সিঙ্গুলার হয় না প্লুরাল হয় ডেটা আপনার প্লুরাল হয় ডেটা ইজ নট সিঙ্গুলার ডেটা ইজ প্লুরাল আৰু সাবজেক্ট ভার্ব এগ্রিমেন্টত আমি কি পঢ়িছো যদি আমাৰ সাবজেক্টটো প্লুরাল হয় তেন্তে আমাৰ ভার্বটো কি হ'ব লাগিব ভার্বটো প্লুরাল হ'ব লাগিব নাও ভার্বটো যদি প্লুরাল হ'ব লাগে তেন্তে আমি ভার্বৰ লগত এস ই এস আই ই এস বিলাক এড কৰিব নোৱাৰো হয় নে নহয় সিঙ্গুলার প্লুরাল হয় জুলিয়ে প্লুরাল কৈছে ঠিক আছে সো ডেটা যদি আপোনাৰ প্লুরাল হয় তেন্তে আপোনাৰ ভার্বটো প্লুরাল হ'ব লাগিব আৰু প্লুরাল হ'ব লাগিলে আপোনাৰ কি হ'ব ইন্ডিকেট হ'ব লাগিছিল ইন্ডিকেটস নহয় এতে আপোনালোকে ৰং কেলে কৰিছে মই আপোনাক কম ৰং কৰিছে বিকজ আপুনি ভাবিছে সাৰ্ভেৰ লগত ইন্ডিকেট শব্দটো কানেক্টেড আছে নহয় সেই কাৰণে এটা কাম কৰিব যেটা আপুনি এৰৰ ফাইন্ডিংৰ কোৱেশ্চনছ কৰিব নহয় স্টেটমেন্টটো ট্ৰাই কৰিব এবাৰ অসমীয়া ট্ৰান্সলেট কৰিব নিজৰ মাইন্ডত অসমীয়া বেংগলী হিন্দী যেটো আপোনাৰ ল্যাঙ্গুৱেজ হয় সেই ল্যাঙ্গুৱেজত এবাৰ ট্ৰান্সলেট কৰিব ট্ৰান্সলেট কৰি ফেলে আপুনি চাব যে কোনটোৰ কথা পাতি আছে এতে যদি মই অসমীয়া ট্ৰান্সলেট কৰিবলৈ যাওঁ তে কি লেখা আছে আমি যে ডেটা কালেক্ট কৰিছিলো সাৰ্ভেৰ পৰা আমাক কয় কোনে কৈ আছে কথাটো ডেটাই কৈ আছে হয় নে নহয় সো ডেটা আৰু ইন্ডিকেট এটা পেয়াৰত আছে নাও এই দুইটা শব্দ যদি আপোনাৰ এটা পেয়াৰত আছে তেন্তে এটো ইন্ডিকেটস নহয় ইন্ডিকেট হ'ব লাগিব নাও আৰু এটা কোৱেশ্চন ইয়াৰ পৰা আহে যদি ডেটা প্লুৰাল হয় ডেটাৰ সিঙ্গুলাৰ কি হ'ব what is the singular of data it is a latin word data singular কি হয় correct দীপিকাই ধুনিয়া আনসাৰ দিছে it is datum it is datum so correct answer here is option b okay spelling error আমি নকৰো আমি reading comprehension কৰো যেহেতু majority of students have already arrived ঠিক আছে reading comprehension কৰো আমি সো আপোনালোকে নহয় এবাৰ মোক reading comprehension টো পঢ়িলো আজি তো ভালকে দেখি পাইছা হৰু reading comprehension আনিছো ঠিক আছে reading comprehension দেখিছা and ইয়াৰ পিছত আপোনাক questions বিলাক মই কৈ দিম আৰু সেই question আমি discuss কৰিম ঠিক আছে Now, at a reading comprehension at lekha ase the concept of sustainable development has gained tremendous importance in recent decades as nations grapple with environmental degradation and resource depletion. Sustainable development refers to meeting the needs of the present without compromising the ability of future generations to meet their own needs. This approach requires balancing economic growth, environmental protection, and social equity.
Industries worldwide are now adopting green technologies and eco-friendly practices to minimize their carbon footprint. Renewable energy sources such as solar, wind, and hydroelectric power are replacing fossil fuels in many countries. However, the transition to sustainability faces numerous obstacles, including high initial costs, resistance from traditional industries, and lack of political will. Developing nations particularly struggle with this transition as they prioritize immediate economic development over long-term environmental concerns. International cooperation and technology transfers are essential to ensure that sustainable practices become universal rather than limited to wealthy nations. Education and awareness campaigns play a crucial role in changing consumer behavior and corporate practices towards more sustainable alternatives. Okay, now অকমান সময় আপুনি পঢ়ি লওক আকৌ মই অলপ সময় দি আছো আপুনি পঢ়িব পাৰে তাৰ পিছত আমি কোৱেশ্চন চাবলৈ যাম ঠিক আছে যত আপুনি বুজি পোৱা নাই এবাৰ মোক কৈ দিব আৰু যেটা আপোনাৰ পঢ়া হৈ যায় এবাৰ মোক কৈ দিব স্যাৰ হৈ গৈছে লেটস ডু দা কোৱেশ্চনস বিকজ লাইক তো আপোনালোকে কোৱা নাই এতে 20 টা ষ্টুডেন্টে চাই আছে কিন্তু লাইক আপোনালোকে এতিয়ালৈকে কোৱা নাই সো জি অকল ষ্টুডেন্ট अगेन মই এটা ৰিকুৱেষ্ট কৰি আছো আপোনালোকে যদি ইটা কি কয় रीडिंग कम्प्रिहेंशन বিচাৰি আছে रीडिंग कम्प्रिहेंशन লৈ আইছো আপোনালোকে এটাও যদি লাইক নকৰে কিন্তু তাৰ পিছত মই কি কৰিব লাগে আই ডোন্ট নো ঠিক আছে নাও লেটস ডু সাম কোৱেশ্চনস এটা কোৱেশ্চনস কৰো আমি প্ৰথম কোৱেশ্চনটো হৈছে what does sustainable development primarily aims to achieve sustainable development achieve কি কৰিব খুজিছে primary goal কি হৈছে sustainable development maximize profit for current business balance present needs with future requirements eliminate all industrial activities focus only on environmental protection now sustainable development ekdam first part ote apunar ki lekha ase sustainable development or definition to dia ase refers to meeting the needs of the present without compromising the ability of future generation to meet their own needs mane present er jikhini lagotial bostu ase hikhini hiotok diok aro future or karone ami bostu khani thoi diu so the correct answer here is balance present needs amak ite ji lage with future requirements je agor amar je next generation ase hihotok je lagibo hihotor karone bostu khini ami thoi diu hetoke ami ki boli ko this next question according to the passage what is replacing fossil fuels in many countries nuclear energy coal based power renewable energy sources like solar and wind natural gas reserves ki hobo lage answer okay eto jodi ami saboloi jao passage ot kot lekha ase industries worldwide are now adopting green technologies and eco-friendly practices to minimize their carbon footprint. ठीक है से तार पिছত लेखा আছে কেনে ধৰণৰ বস্তু renewable energy sources such as solar wind and hydroelectric power are replacing fossil fuels in many countries so fossil fuels কোনে replace কৰি আছে fossil fuels nuclear energy replace কৰি আছে নহয় coal based power plant replace kori ase nohoy natural gas reserves replace kori ase nohoy the correct answer is fossil fuel renewable energy like solar wind ihote replace kori ase option C moving on to the next question what challenges do developing nations face regarding sustainability eta developed nations aru developing nations or mazot eta war ase ami Kyoto protocol saba paro Paris agreement saba paro ebilak apuni I hope current affairs ot poise environment ot poise jiokal student APSC ba UPSC er karone prepare korise hiote sage hunise ebilak protocol right recently ami hunisu je USA ki koise USA koise je ami Paris agreement to namanu ami tar pore out hoi jam
এটা ডেভেলপড নেশ্যনে যেতিয়া কয় যে এনভাইৰনমেণ্টৰ কাৰণে যে কনচাৰ্নছ আছে আমি তাৰ লগত ফ'ল' আপ নকৰোঁ, উই ডোণ্ট ৰিকুৱায়াৰ, তেন্তে ডেভেলপিং কাণ্ট্ৰিজ লাইক চাইনা, ইণ্ডিয়া, ব্ৰাজিল, আৰ্জেণ্টিনা এইবিলাক কাণ্ট্ৰিজৰ ওপৰত কেনেধৰণৰ এক্সাম্পল আহিব যে যদি ডেভেলপড নেশ্যনছে কম্প্ৰমাইজ কৰিব খোজা নাই, তেন্তে why would we compromise? আমি নিজৰ ডেভেলপমেণ্টটো এৰি কিনি কেলে কি কয় এনভাইৰনমেণ্টৰ কথা চিন্তা কৰিম, আমিও নিজৰ ডেভেলপমেণ্টৰ কথা চিন্তা কৰিম। চ' ইয়াৰে আনচাৰ কি হ'ব লাগে? What challenges do developing nations face regarding sustainability? চ' এইটোৰ আনচাৰো পেছেজত দিয়া আছে। ক'ত দিয়া আছে পেছেজত? এটা লেখা আছে, চি developing nations particularly struggle with their transition as they prioritize immediate economic development over long-term environmental concerns. So, এতিয়া আমি যে কোল জ্বলাই আছো হেতুৰ পাৰে কি কয় গ্লোবাল ওয়াৰ্মিং হৈ আছে, হেতু কনসার্ন এতিয়া ম্যাটাৰ নকৰে। ম্যাটাৰ কি কৰে? এতিয়া ম্যাটাৰ কৰে যে কিমান জলদি আমি আমাৰ গ্ৰোথ, আমাৰ কাণ্ট্ৰিৰ ডেভেলপমেণ্ট কৰিব পাৰোঁ। চ' সেইকাৰণে ডেভেলপিং নেশ্যনছ বিলাকে কি প্ৰায়ৰিটাইজ কৰে? নিজৰ ইকনমিক গ্ৰোথক প্ৰায়ৰিটাইজ কৰে। দ্য কাৰেক্ট আনসাৰ ইজ অপশ্যন ডি। ঠিকে আছে, ওকে। মুভিং অন টু দ্য নেক্সট কুৱেশ্যন। The word degradation in the passage most near, so degradation or synonym সুধিছে এটা। এটোৰ কাৰণে এটা প্যাসেজ চাব নালাগে বিকজ তাত নাই। ডিগ্ৰেডেশ্যনৰ মানে কি হয়? ইম্প্ৰুভমেণ্ট, ডিটৰিয়েৰেশ্যন, ডেভেলপমেণ্ট নে এনহান্সমেণ্ট? ন ডিগ্ৰেডেশ্যন মানে কি হয়? ডিগ্ৰেডেশ্যন মানে হয় আপোনাৰ ভ্যালুটো, যিটো বস্তু আপুনি ইউজ কৰি আছে সেই বস্তুৰ ভ্যালুটো আপোনাৰ কি হৈ গৈছে? ডিক্ৰিজ হৈ গৈছে। ডিক্ৰিজ হৈ যোৱা বা ডিটৰিয়েৰেট হৈ যোৱা মানে ভ্যালুটো তল পৰি যোৱা বা ডেপ্ৰিচিয়েট হৈ যোৱা, এই সকল শব্দ আমি একে বুলি ধৰিব পাৰোঁ। সো কাৰেক্ট আনসাৰ ইয়াতে কি হ'ব? কাৰেক্ট আনসাৰ হ'ব অপশ্যন বি, ডিটৰিয়েৰেশ্যন। কি হ'ব? ডিটৰিয়েৰেশ্যন, অপশ্যন বি। মুভিং অন টু দ্য নেক্সট কুৱেশ্যন। What role do education and awareness campaigns play according to the passage? So passageৰ মতে education বা awareness campaigns বিলাক যে স্কুল বিলাকেও কৰে, ইউনিভাৰ্চিটিজ বিলাকেও কৰে, ডিফাৰেণ্ট NGOছে কৰে। সো ইহঁতৰ ইম্পেক্টটো কি হয়? ইহঁতে কি ৰোল প্লে কৰে? They increase industrial production, they reduce government spending, they change consumer and corporate behavior towards sustainability, they eliminate the need for regulation. So এটো যদি আমি প্যাসেজত চাবলৈ যাওঁ, so last একদম কনক্লুজনত লেখা আছে কনক্লুজনত আপোনাৰ লেখা আছে education and awareness campaigns plays a crucial role in changing consumer behavior. কিহত? Changing consumer behavior and corporate practices towards more sustainable alternatives. So therefore correct answer কি হ'ব? Correct answer হ'ব option D হ'ব লাগে চাগে। No, option C. The correct answer is option C. They change consumer and corporate behavior. Sir, non-stop বৰষুণ দি আছে আমাৰ ফালে। আমাৰ ইয়াতে গুৱাহাটীত ৰ'দে দিলে অলপ। অকমান বৰষুণ আকৌ পঠাই দিয়কচোন। ঠিক আছে, এইটো ক্লজ টেষ্টটো আমি কৰিলোৱে। সো নাও লাষ্ট পাৰ্টত আমি গুচি যাওঁ। লাষ্ট পাৰ্ট আপোনাৰ কি? স্পেলিং মিষ্টেক যে আমি চাইছিলোঁ। স্পেলিং এৰাৰৰ বেছি আপোনাৰ কুৱেশ্যন ইমান হাৰ্ড কুৱেশ্যন আনা নাই। নেক্সট টাইম অকমান হাৰ্ড কুৱেশ্যন আনিম। ফাৰ্ষ্ট স্পেলিং আপোনাক সুধিছে, আচ্ছা ইনকাৰেক্টলি স্পেল্ড ৱৰ্ড, ইয়াৰে ভিতৰত কোনটো ৱৰ্ড আপোনাৰ স্পেলিংটো ৰং হৈ আছে এবাৰ মোক জনাই দিয়ক। Which of the spelling is wrong?
pronunciation, recommended reference নে restaurant কোনটো স্পেলিং ৰং হয় ইয়াৰে ভিতৰত correct deepika aru hina aru siddiq yes correct reference ot r a n c e নহয় r e n c e hobo lage so correct answer is option c reference spelling to wrong reference spelling ki hobo lage r e f e r e n c e identify the incorrectly spelled word relevant rhythm scissors separate কোনটো স্পেলিং ৰং ইয়াতে relevant rhythm scissors নে separate and the correct answer is again option C scissor or spelling এবাৰ মোক chatত লিখি দিয়াচোন কি হ'ব লাগে scissors or spelling কি হ'ব লাগে what is the spelling yes s c i s s o r s scissors ঠিক আছে scissors মানে গম পোৱা নহয় কেচি আমি যে কি কয় কাপোৰ বা পেপাৰ কাটো আইডেন্টিফাই দ্য ইনকাৰেক্টলি স্পেলড ৱৰ্ড ইয়াৰে ভিতৰত কোনটো স্পেলিং ইনকাৰেক্ট হয় सक्सेसफुल टेम्परेचर अननेसेसरी ने वैक्यूम सीजर्स प्लूरल है सीजर्स प्लूरल है বৰষুণ যোৱাকালি ৰাতি বহুত হৈছিলে হেনা কিন্তু আজি ৰ'দে দিছে yes so temperature spelling to লিখি দিয়া একেলগে T E M P temperature এনেকে মনত ৰাখিবা পাৰা temperature T E M P E R A T U R E temperature so this is wrong right this is wrong temperature temperature whatever you say temperature or spelling to yate ma option ot likhiye dis moving on to the next question last question of the day identify the incorrectly spelled word wednesday weather weird ne writing মোৰ ফালে এটা ফ্লাড আহিব স্যার আরে অকমান বৰষুণ পঠাই দিয়াতে বহুত গৰম পৰিলে এটা So এনে ধৰণৰ কোৱেশ্চন আপুনি এডিআৰই তো খুব বেছি দেখি পায় বিকজ আমি কি দেখি পাইছিলো এডিআৰই ত আপোনাৰ ই আই আই ই ইয়াৰ লগত বহুত খেল হয় ৰাইট আৰু এটাও আমি দেখি পাওঁ দা কাৰেক্ট আনসাৰ ইজ উইয়াৰ্ড উইয়াৰ্ডৰ স্পেলিং টু ৰং উইয়াৰ্ডৰ স্পেলিং কি হ'ব লাগে উইয়াৰ্ডৰ স্পেলিং আপোনাৰ হ'ব লাগে W E I R D weird এতে কি লেখা আছে W I E R D W I E R D নহয় W E I R D হয় ঠিক আছে okay so with this we will be ending today's session আজি session to আমি ইয়াত শেষ কৰো আৰু pdf to এটা এটো ক্লাছৰ মিলাই কিনি মোৰ তাত 6টা pdf আছে so গোটে 6টা pdf তিনিটা কে আজি আৰু কালি মই আপোনাক দি দিম কোড দি দিম মহাৰথীৰ জিবিলাক WhatsApp গ্ৰুপ আছে মহাৰথীৰ WhatsApp গ্ৰুপত শেয়াৰ কৰি দিম তাৰ পিছত আপোনাৰ টেলিগ্ৰাম গ্ৰুপ যে আছে অনলি কম্পিটিশনৰ টেলিগ্ৰাম গ্ৰুপ হৈ গল মোৰ টেলিগ্ৰাম গ্ৰুপ হৈ গল মই তাত আপোনাক এই pdf টো শেয়াৰ কৰি দিম সো ইতিয়ালৈকে যদি আপুনি জয়েন কৰা নাই তেন্তে এটা কাম কৰিবা ডেসক্ৰিপচন বক্সত নহয় লিংক দিয়া আছে সেই লিংকটো ক্লিক কৰি আপুনি হে কৰিব পাৰে জয়েন কৰিব পাৰে ঠিক আছে with this we will be ending today's session and we'll be meeting কেটা আমি লগ কৰিম আজি 6টা বজাত with doubt session ঠিক আছে thank you everyone thank you and we'll meet in the next session
আচ্ছা লাইক কৰি দিবা দেই লাইক শ্বেয়াৰ ছাবস্ক্ৰাইবটো পাহি নাযাবা ইমান বাৰ ক'লো কিন্তু এতিয়াও লাইক হোৱা নাই আৰু এটা কথা নতুন এতিয়া মই দেখি পাইছোঁ কোনোবাই নিজৰ নামটো চেঞ্জ কৰি আহিছে 3000 চ' 3000 তুমি কি কয় এটা কাম কৰা আইৰন মেনৰ ফেন চাগে তুমি চ' লাইক কৰি দিবা ছাবস্ক্ৰাইব কৰি দিবা বিকজ আমাৰ ইয়াত অনলি কম্পিটিশ্যনত আমি কেতিয়াও ক্লাছ মিছ নকৰোঁ বহুত ৰেয়াৰ কেছ থাকে য'ত ক্লাছ মিছ হয় জেনেৰেলি গোটেই ক্লাছ আপোনাৰ গৈ থাকে Thank you everyone. Thank you Siddiq. Thank you Hina. Thank you Julie. And thank you Deepika. We will be meeting in the next session. Bye everyone. We'll meet soon.